নমস্কাৰ সবলৈ আৰম্ভ কৰিছে আসামিস ট্ৰেণ্ডিং আজি 1 ডিসেম্বৰ শুক্ৰবাৰ আৰু ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব দিবলৈছোঁ ৰাতিপুৱাৰ প্ৰথমটো পলিটিকেল বিগ ব্ৰেকিং নিউজ আহি গ'ল পাঁচ ৰাজ্যৰ এক্সিট পল এক্সিট পলত কেইবাখনো ৰাজ্যত কংগ্ৰেছৰ উত্থান দেখা পোৱা গৈছে পাঁচ ৰাজ্যৰ নিৰ্বাচনক লৈ এক্সিট পল প্ৰকাশ ছত্তীশগড়ত অধিকাংশই এক্সিট পলৰ মতে কংগ্ৰেছৰ চৰকাৰ গঠন হ'ব তেলেংগানাতো আহিব পাৰে কংগ্ৰেছৰ চৰকাৰ আহিব পাৰে দুখন ৰাজ্যত আহি গ'ল পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ এক্সিট পল বি আৰ এছ আৰু কংগ্ৰেছৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা এক্সিট পলত মধ্যপ্ৰদেশত কংগ্ৰেছ বিজেপিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে আৰু পাঁচ ৰাজ্যৰ নিৰ্বাচনক লৈ এক্সিট পলত প্ৰকাশ পাইছে এই তথ্য একাংশ এক্সিট পলৰ মতে মধ্যপ্ৰদেশত কংগ্ৰেছৰ চৰকাৰ গঠন হ'ব আন একাংশৰ মতে শাসনলৈ আহিব ভাৰতীয় জনতা পাৰ্টি পাঁচ ৰাজ্যৰ নিৰ্বাচনক লৈ প্ৰকাশ পাইছে এই এক্সিট পল ৰাজস্থানত বিজেপিৰ বাবে আহিছে ভাল খবৰ ৰাজস্থানত উভতিব পাৰে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ অধিকাংশই এক্সিট পলে কৈছে ৰাজস্থানত বিজেপি চৰকাৰ উভতি আহিব মিজোৰামত অধিকাংশই এক্সিট পলৰ মতে ওলামা বিধানসভা মিজোৰামতো এক্সিট পলৰ তথ্য প্ৰকাশ এম এন এফ জে পি এম আৰু কংগ্ৰেছে পাব আসন মিজোৰামত আহি গ'ল পাঁচ ৰাজ্যৰ নিৰ্বাচনক লৈ এক্সিট পল আৰু পাঁচ ৰাজ্যত ইতিমধ্যে বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া সমাপ্ত হৈছে আৰু তাৰ পিছতেই আহিল এক্সিট পল ছত্তীশগড়ক লৈও ইণ্ডিয়া টুডে এক্স মাই ইণ্ডিয়াৰ এক্সিট পল কংগ্ৰেছক দিয়া হৈছে 40-50 আসন আৰু পাঁচ ৰাজ্যৰ নিৰ্বাচনক লৈ এই এক্সিট পল প্ৰকাশ পাইছে দিবলৈছো আন এটা জৰুৰী খবৰ আৰু আজি 1 ডিচেম্বৰ আৰু নতুন মাহৰ প্ৰথম দিনটোৰে পৰাই সলনি হ'ব 7টাকৈ নিয়ম জৰুৰী খবৰ আজিৰে পৰা সলনি হ'ব 7টাকৈ নিয়ম মুহূৰ্তত জনাইছোঁ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ আজিৰে পৰা সলনি হ'ব ৰাজ্যত 7টাকৈ নিয়ম এই নিয়ম নাজানিলে সমস্যাৰ সন্মুখীন হ'ব পাৰে আপুনি ৰন্ধন গেছকে ধৰি চিম কাৰ্ডলৈকে সলনি হ'ব নিয়ম আজি প্ৰকাশ পাব চিলিণ্ডাৰৰ নতুন দামৰ তালিকা 1 ডিচেম্বৰৰ পৰা কাৰ্যকৰী হ'ব চিম কাৰ্ডৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে অনা নতুন নিয়ম চিম বিক্ৰেতাই KYC নীতি মানি চলাটো বাধ্যতামূলক এটা আইডিত সীমিত কাৰ্ডহে ক্ৰয় কৰিব পাৰিব গ্ৰাহকে ডিচেম্বৰৰ শেষভাগত ব্যৱহাৰ নকৰা UPI আইডি অচল হৈ পৰিব গুগল পে' ফোনপে' ব্যৱহাৰ কৰিব নোৱাৰিব বন্ধ হৈ থকা UPI আইডি HDFC বেংকৰ গ্ৰাহকসকলেও আজিৰে পৰা মানিব লাগিব নতুন নিয়ম ক্ৰেডিট কাৰ্ড ব্যৱহাৰ কৰাৰ নিয়মত সামান্য পৰিৱৰ্তন হ'ব HDFC বেংকত আজিৰে পৰা সলনি হ'ব 7টাকৈ নিয়ম এই নিয়ম নাজানিলে আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে আজি নতুন মাহৰ অৰ্থাৎ ডিচেম্বৰ মাহৰ 1 তাৰিখ আৰু আজিৰে পৰা ৰন্ধন গেছকে ধৰি চিম কাৰ্ড পৰ্যন্ত সলনি হ'ব কেইবাটাও নিয়ম দিবলৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ 2024 বৰ্ষৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা পৰীক্ষাৰ্থীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ এটা জৰুৰী খবৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ্থীৰ বাবে ভাল খবৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ প্ৰপত্ৰ পূৰণৰ সময়সীমা বৃদ্ধি 15 ডিচেম্বৰ পৰ্যন্ত শিক্ষাৰ্থীয়ে পূৰণ কৰিব পাৰিব ফৰ্ম ফিল আপ শিক্ষা সংসদৰ পৰীক্ষা নিয়ন্ত্ৰকে জাৰি কৰিছে এই নিৰ্দেশনা এটা ভাল খবৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ্থীৰ বাবে ভাল খবৰ কিয়নো ফৰ্ম ফিল আপৰ যি ডেট আগতে ধাৰ্য কৰা হৈছিল লাষ্ট ডেট আছিল 30 নৱেম্বৰ আৰু সেই 30 নৱেম্বৰ পৰিৱৰ্তে সময়সীমা বৃদ্ধি কৰি 15 ডিচেম্বৰলৈকে কৰিব পাৰিব প্ৰপত্ৰ পূৰণৰ কাম উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলৰ বাবে এই ভাল খবৰ জাৰি কৰিছে শিক্ষা সংসদে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰপত্ৰ পূৰণৰ সময়সীমা বৃদ্ধি কৰিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে 30 নৱেম্বৰৰ পৰিৱৰ্তে 15 ডিচেম্বৰলৈকে পৰীক্ষাৰ্থীয়ে কৰিব পাৰিব ফৰ্ম ফিল আপৰ কাম
দিবলৈ চাওঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ। 2024ৰ লোকসভা নিৰ্বাচনক লৈ যুদ্ধ ঘোষণা কৰিছে বিৰোধী ঐক্য মঞ্চই। 2024ৰ লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি মহাযুদ্ধ ঘোষণা কৰিছে বিৰোধী ঐক্যই। গুৱাহাটীৰ পিছত ডিব্ৰুগড়ত সভা পাতি এইবাৰ ৰণ হুংকাৰ দিছে বিজেপি মিত্ৰজোঁটক। বিগত 9টা বছৰত বিজেপিয়ে কৰা প্ৰতাৰণাৰ অভিযোগনামা প্ৰস্তুত কৰি ৰাইজৰ কাষলৈ যোৱাৰ সিদ্ধান্ত আকৌ এবাৰ ডিব্ৰুগড়ত বিৰোধী ঐক্য মঞ্চ ইণ্ডিয়াৰ। আৰু এইবাৰ 2024ৰ লোকসভা নিৰ্বাচনক লৈ মহাযুদ্ধ ঘোষণা কৰিছে অসমৰ বিৰোধী ঐক্য মঞ্চই। ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে এই মহাযুদ্ধ ঘোষণা। 2024ৰ লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি মহাযুদ্ধ ঘোষণা কৰিছে বিৰোধী ঐক্যই। গুৱাহাটীৰ পিছত ডিব্ৰুগড়ত সভা পাতি এইবাৰ ৰণহুংকাৰ দিছে বিজেপি মিত্ৰজোঁটক। বিগত 9টা বছৰত বিজেপিয়ে কৰা প্ৰতাৰণাৰ অভিযোগনামা প্ৰস্তুত কৰি ৰাইজৰ কাষলৈ যোৱাৰ সিদ্ধান্ত বিৰোধী ঐক্য মঞ্চ ইণ্ডিয়াৰ। পৰৱৰ্তী খবৰ, যুদ্ধ তুংগত মন্ত্ৰী পীয়ুষ হাজৰিকা, ভূপেন বৰা আৰু মৌলানা বদৰুদ্দিন আজমলৰ মাজত। কংগ্ৰেছ এ আই ইউ ডি এফৰ মিত্ৰতা নাই বুলি শপত খাই কলেও কথাটো বিশ্বাস নকৰে বিজেপিয়ে। ভূপেন বৰাই কংগ্ৰেছৰ এ আই ইউ ডি এফৰ মিত্ৰতাৰ কোনো অংকই নাই বুলি কোৱাৰ পিছত মন্ত্ৰী তথা বিজেপি নেতা পীয়ুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া, ভাই ককায়ৰ মাজত মাটি বাৰীক লৈ কাজিয়া লগাৰ দৰে কংগ্ৰেছ এ আই ইউ ডি এফৰ সমষ্টিক লৈও কাজিয়া হৈ থাকে। কংগ্ৰেছ আৰু এ আই ইউ ডি এফ হেনো ভাই ভাই, ভূপেন বৰা আৰু মৌলানা বদৰুদ্দিন আজমল ভাই ভাই। বিজেপিৰ মন্ত্ৰী তথা নেতা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ এই মন্তব্য কংগ্ৰেছ আৰু এ আই ইউ ডি এফক লৈ। কংগ্ৰেছ এ আই ইউ ডি এফৰ মিত্ৰতা নাই বুলি শপত খাই কলেও হেনো কথাটো বিশ্বাস নকৰে ভাৰতীয় জনতা পাৰ্টীয়ে। ভূপেন বৰাই কংগ্ৰেছৰ এ আই ইউ ডি এফৰ মিত্ৰতাৰ কোনো অংকই নাই বুলি কোৱাৰ পিছত মন্ত্ৰী তথা বিজেপি নেতা পীয়ুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া, ভাই ককায়ৰ মাজত মাটি বাৰীক লৈ কাজিয়া লগাৰ দৰে এ আই ইউ ডি এফ আৰু কংগ্ৰেছৰ মাজত সমষ্টিক লৈ কাজিয়া হৈছে। এই মন্তব্য মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। দিবলৈ চাওঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ, 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বি টি চিৰ ভূমিহীন লোকক দিব লাগিব ভূমি পত্ৰা। এ বি এম চুৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী দেখা পোৱা গৈছে। তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী এ বি এম চুৰ ফালৰ পৰা ৰূপায়ণ কৰা হৈছে। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ভূমিহীন লোকক দিব লাগিব ভূমিপত্ৰ। অসমৰ সংখ্যালঘু জনতাৰ অধিকাৰ দিব লাগিব চৰকাৰে। গৰাখহনীয়া দুৰ্যোগত গৃহহীন হোৱা লোকক আশ্ৰয় দিব লাগিব, কিন্তু অসম চৰকাৰে বাছি বাছি সংখ্যালঘু মানুহক উচ্ছেদ কৰিছে। বি টি চিত সংখ্যালঘু লোকৰ অধিকাৰ ভূমি লুণ্ঠনত লুণ্ঠিত কৰিছে চৰকাৰে। বি টি চিৰ উচ্ছেদ অভিযান সফল হ'বলৈ নিদিওঁ। বি টি চিত প্ৰতিটো ভূমিহীন লোকক ভূমিপত্ৰ প্ৰদান কৰিব লাগিব। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বি টি চিৰ ভূমিহীন লোকক দিব লাগিব ভূমিপত্ৰ। লাফিকুল ইছলামৰ হত্যাকাৰীক আজিও কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই? দিল্লীৰ যন্তৰ মন্তৰত এ বি এম চুৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, প্ৰমোদ বড়োক তীব্ৰ সমালোচনা এই প্ৰতিবাদী কাৰ্যসূচীত। আৰু এইদৰে শ শ এ বি এম চুৰ নেতা কৰ্মীয়ে একত্ৰিত হৈ হিমন্ত বিশ্ব শৰ্মা তথা অসম চৰকাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ভূমিহীন লোকক ভূমিপত্ৰ দিব লাগিব, সংখ্যালঘু লোকৰ অধিকাৰ চৰকাৰে কাঢ়ি নিব নোৱাৰিব, আৰু বি টি চিত সংখ্যালঘুৰ ওপৰত চলা উচ্ছেদ সফল হ'বলৈ হেনো নিদিয়ে এ বি এম চুৱে। আৰু হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি চৰকাৰ প্ৰমোদ বড়োৰ বিৰুদ্ধে এইদৰে দিল্লীৰ যন্তৰ মন্তৰত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে এ বি এম চুৰ ফালৰ পৰা। দিবলৈছোঁ খেল জগতৰ খবৰ, ভাৰত অষ্ট্ৰেলিয়াৰ মাজত চলি থকা টি টুৱেণ্টি আই ছিৰিজৰ 5খন মেটছৰ চতুৰ্থখন খেল আজি সন্ধিয়া 7 বজাত অনুষ্ঠিত হ'ব ৰায়পুৰত। উল্লেখযোগ্য যে বিগত 3টা মেটছত 2টা মেটছতে জয়লাভ কৰিছিল টীম ইণ্ডিয়াই। আৰু 28 নৱেম্বৰত গুৱাহাটী মহানগৰীৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হোৱা ভাৰত অষ্ট্ৰেলিয়াৰ মাজত তৃতীয়খন মেটছত অষ্ট্ৰেলিয়াই প্ৰথমবাৰৰ বাবে এই ছিৰিজত জয়লাভ কৰিছিল। আৰু আজি সন্ধিয়া 7 বজাৰ লগে লগেই টীম ইণ্ডিয়াই খেলত নামিব অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ৰায়পুৰত। 5খন মেটছৰ ছিৰিজৰ 2-1 ব্যৱধানত আগবাঢ়ি আছে ভাৰতীয় দল।
দুখন মেচত অস্ট্রেলিয়ার বিরুদ্ধে বৃহৎ জয় লাভ করেছিল যদিও তৃতীয়খন খেলত অস্ট্রেলিয়ায় কমব্যাক করে প্রথমটো জয় সাব্যস্ত করে এই সিরিজত। আর আজি চতুর্থখন খেল অনুষ্ঠিত হব রায়পুরত। সন্ধিয়া 7 বজার লগেলগে আরম্ভ হব ভারত অস্ট্রেলিয়ার মাজত চলি থাকা টি-20 সিরিজের চতুর্থখন খেল।